ভিউৱাৰ্স আজি আপোনালোকক মই লৈ গৈ আছো গুৱাহাটী সোনাপুৰৰ পৰা অলপ আগত আছে এখন এটা মানে টিঘেৰিয়া ৱাটাৰফলছ তালে আমি গৈ আছো ষ্টাফখিনি গতিকে আপোনালোকক মই দেখাও বুলি ভাবিলো বহুত ধুনিয়া লোকেশনটো আপোনালোকে চালে বুজিব পাৰিছে গ্ৰীন গ্ৰীন গ্ৰীনৰ মাজতে এইটো ৱাটাৰফলছটো আছে আপোনালোকে টিঘেৰিয়া তিনিআলিৰ পৰা অলপ সোমাই আহিব লাগিব এইদৰে সোমাই আহি আপোনালোকে এন্ট্ৰেন্সটো পাব ইয়াত এন্ট্ৰেন্স ফিজ 20 रुपीस লৈছে আৰু এইদৰে আমি আগুৱাই গৈ আছো আৰু সাইডত আপোনালোকে দেখিছে এই জলপ্ৰপাতটো বৈ আহিছে আমি তা মেইন জেগাডোখৰ পোৱা নাই সকলোৱে পুৰা এক্সাইটেড হৈ আছো মই ইউটিউবত দেখিছিলো জেগাডোখৰ সাৰ্চ কৰোতে যে সোনাপুৰত ওচৰতে চাবলগীয়া কি আছিল তেতিয়া টিঘেৰিয়া ৱাটাৰফলছটো পালো গতিকে ষ্টাফক ক'লো আৰু কালিতো মানে 2 অক্টোবৰ আছিল আৰু আমাৰ হলিডে আছিল গতিকে ষ্টাফখিনি মিলি পালোগে এসব দূৰৰ পৰা দেখিছো বহুত সুন্দৰ ৱাটাৰফলছটো আপোনালোকে আহিব গুৱাহাটীৰ পৰা প্ৰায় 2 ঘণ্টামান লাগিব আপোনালোকক আহিবলৈ এসব এইদৰে আমি লাহে লাহে আগুৱাই গৈছো এইটো দূৰত দেখিছে হেতুৱে ৱাটাৰফলছটো কিন্তু হিলবোৰ বহুত স্লিপি হয় স্লিপাই গতিকে সাৱধানে যাবলগীয়া হৈছে আপোনালোকে চাওকচোন ইমান সুন্দৰ নহয় ৱাটাৰফলছটো দেখিলে আপোনালোকৰ ভাল লাগি যাব এতিয়ালৈকে আমি ওচৰলৈ যোৱা নাই দূৰৰ পৰাই ভিডিঅ' কৰি আছো ওচৰত গৈও মই দেখুৱাম আপোনালোকক মানে যাবলৈ ভয়ও লাগিছে বহুত স্লিপ হয় এইদৰে গৈ এসব মই আপোনালোকক ভালকৈ দেখাই দিছো ৱাটাৰফলছটো ইমান ধুনিয়া এইটো এটা পিকনিক স্পট হয় আপোনালোকে আহিলে আৰু ইয়াত পাৰ্কিংৰ জেগাও আছে আপোনালোকে বাছ লৈ আহিব পাৰিব খালি তিনিআলিৰ পৰা হুমায়ুঁতে টিঘেৰিয়া তিনিআলিৰ পৰা হুমায়ুঁতে অলপ ৰাস্তাটো সৰু আৰু অকমান বেয়া হয় ৰাস্তাটো পকা ৰাস্তাই এটা সব কি ধুনিয়া ৱাটাৰফলছটো আপোনালোকে কোন আহিছে প্লিজ কমেন্ট কৰিব মই ফাৰ্স্ট টাইম আহিছো আগতে মই শুনাও নাছিলো অৱশ্যে টিঘেৰিয়া বুলি এনেকৈ এটা যে ইমান ধুনিয়া ৱাটাৰফল মানে ৱাটাৰফলছ আছে মই শুনাও নাছিলো আৰু কোনো ভিডিঅ'টো দেখা নাছিলো এতিয়া মই আপোনালোকক সেইকাৰণে দেখাবলৈ আহিছো এই আমাৰ পূজা লাহেলে গৈ আছে পূজাৰ পিছে মই গৈ আছো বহুত পিছল গতিকে সাৱধানে যাবলগীয়া হৈছে এয়া সব মই লাহে লাহে আপোনালোকক দেখাইছো আপোনালোকে যদি নেক্সট পিকনিক স্পট চিন্তা কৰি আছে তেন্তে চিন্তা নকৰিব এইবাৰ টিঘেৰিয়া ৱাটাৰফলছলৈ আহক মানে পৰো বুলি বহুত ভয় পৰিলে তো হাড়ি ভাঙিব হেতুটো চিয়ৰ আৰু এসব মান ধুনিয়া ৱাটাৰফলছটো মোক পূজাই ভিডিঅ' কৰি আছে এয়াই আছিলে ৱাটাৰফলছটো মই দেখাই দিলো আপোনালোকক ভিডিঅ'টো বেছি দীঘল নাই কৰা নহলে আপোনালোক বৰ হৈ যাব আৰু মই যদি সব দেখাই দিও আপোনালোকে কি চাব ন আহি গতিকে আহক নেক্সট এবাৰ নিউ ইয়াৰ ইয়াতে এনজয় কৰক এইদৰে আমি চাই আহি গলো আৰু ইয়াত আমি খোৱা বোৱাটো নাই কৰা বাহিৰৰ ৰেষ্টুৰেণ্টত গৈ আমি খালো ইয়াত মাত্ৰ আমি চাবলৈ আহিছিলো খুব ভাল লাগিব আপোনালোকক ইয়াত টাইম পাৰ কৰিব আৰু খোৱা মেলা কৰিবলৈ আপোনালোকৰ বহুত ডাঙৰ এৰিয়া আছে আগফালে গতিকে আজিলৈ আহো মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে প্লিজ লাইক কমেন্ট আৰু পাৰে